লাহৰিঘাট অমৰাগুৰিৰ হাফিজ ও কারি মাসুদুল হক সাহাবলৈ ষ্টাৰ এৱাৰ্ড প্ৰদান। মৰিগাঁও জিলাৰ লাহৰিঘাট সমষ্টিৰ অন্তৰ্গত অমৰাগুৰি গাঁও পঞ্চায়তৰ বাসিন্দা তথা অসম বিখ্যাত কারি ও বৰ্তমানৰ মাদ্ৰাছায়ে ইছলামিয়া যোৰহাট মেলামতি মাদ্ৰাছাৰ শিক্ষক হাফিজ ও কারি মাসুদুল হক সাহাবক 11 মাৰ্চ 2021 তাৰিখ বৃহস্পতিবাৰে সৰ্বভাৰতীয় কোৰাণ কেৰাত প্ৰতিযোগিতাত কলকাতাৰ কালিডুংগা স্পৰ্টিং ক্লাবে নগদ 40,000 টকা আৰু ষ্টাৰ বঁটা প্ৰদান কৰে। উল্লেখ যে উক্ত বঁটা প্ৰদান কৰাৰ পাছত কারি মাসুদুল হক অসমত উপস্থিত হোৱাৰ লগে লগে বহু মাদ্ৰাছা ছাত্ৰয়ে আদৰণি জনোৱাৰ লগতে মুছলিম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক আছিক ৰাব্বানী বুলবুল ডাঙৰীয়াই তেখেতক ফুলাম গামোচাৰে আদৰি সংবাদ মাধ্যমৰ আগত উৎসাহী মন্তব্য আগবঢ়োৱাৰ লগতে মাসুদুল হক চাহাবক উষ্ম আদৰণি জনায়। মুঠৰ ওপৰত সৰ্বভাৰতীয় কোৰাণ কেৰাত প্ৰতিযোগিতাত ষ্টাৰ বঁটা লাভ কৰি লাহৰিঘাটবাসী ৰাইজলৈ এক গৌৰৱ কঢ়িয়াই আনে। মই গোটেই অসমবাসী ৰাইজক মই সৰ্বপ্ৰথমে মই কৃতজ্ঞতা জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। মই সৰ্বভাৰতীয় কেৰাত প্ৰতিযোগিতাত কলকাতা তাত গৈছিলোঁ, তাৰ পৰা দ্বিতীয় স্থান আনিছোঁ। বহুত ভাল লাগি আছে, মনটো বহুত খুচি লাগি আছে। গতিকে মই অনাগত দিনত যাতে গোটেই অসম বুলি নহয় ভাৰতবৰ্ষত যাতে আল্লাহ তাআলা কোৰাণ চুৰি যেনেকৈ পঢ়িবলৈ দিছে তেনেকৈ যাতে পঢ়িব পাৰে, প্ৰজন্মই যাতে ফৰাতিলিন কোৰাণ তাৰ তিলা ধুনীয়াকৈ কোৰাণ চুৰি পঢ়িব পাৰে, মই প্ৰজন্ম অহা প্ৰজন্ম উঠি অহা প্ৰজন্মক মই অনুৰোধ জনাইছোঁ যাতে এনেকৈ সৰ্বভাৰতীয় পৰগেনাহাট বুলি কয় জেগাৰ নামটো, তাত গোটেই ইণ্ডিয়াৰ কাৰীসকল আহিছিল, লক্ষ্ণৌৰ পৰা আহিছে, দিল্লীৰ পৰা আহিছে, কলকাতাৰ পৰা গৈছে, আমি অসমত গৈছিলোঁ। গতিকে আমি অসমত দুইটা স্থান আনিব পাইছোঁ। অসমত 1 নম্বৰ আনিছে কৰিমগঞ্জৰ ল'ৰা এজন আলবাব হুছেন আৰু মই দ্বিতীয় স্থান পাইছোঁ। গতিকে খুবেই ভাল লাগি আছে মনটো। আৰু আমাৰ লাহৰিঘাট মাদ্ৰাছাৰ ছাত্ৰই মৰিগাঁৱৰ পৰা গৈ ৰিচিভ কৰিছে, স্বাগতম জনাইছে। মুছলিম ছাত্ৰ সন্থাৰ মুছলিম ছাত্ৰ সন্থাৰ সভাপতি তেওঁ ওচৰত আছে মোক ইয়াৰ চোৱা। গতিকে সকলো ৰাজত্ব দিনত যাতে আৰু ইণ্টাৰনেশ্যনেল কম্পিটিশ্যনত যাব পাৰোঁ, আন্তৰ্জাতিক ইয়াৰ কম্পিটিশ্যনত ইৰাণ আফ্ৰিকা ডাঙৰ ডাঙৰ ইয়াৰ কম্পিটিশ্যনত গৈ যাতে জইন হ'ব পাৰোঁ, গতিকে দোৱা বিচাৰিছোঁ ৰাইজৰ। আজি চাওক সৰ্বভাৰতীয় কেৰাত প্ৰতিযোগিতাত যিটো কলকাতাত অনুষ্ঠিত হৈছিলে তাত আমাৰ অসমৰ গোটেই ভাৰতবৰ্ষৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে কারি মহম্মদ মাসুদুল হক। তেখেতক আমি মুছলিম ছাত্ৰ সন্থাৰ পৰা আদৰণি জনাইছোঁ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি যেন তেখেতে আমাৰ লাহাৰিঘাট অঞ্চলত যি সুনাম কঢ়িয়াই আনিছে তাৰ কাৰণে আমি তেখেতক আদৰণি জনাইছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি গোটেই ভাৰতবৰ্ষৰ লগতে আজি অসমত যি মানে উল্লাহৰ সৃষ্টি কৰিছে তাৰ কাৰণে আমি মুছলিম ছাত্ৰ সন্থাৰ পৰা তেখেতক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আজি লগতে এটা নিদৰ্শন আমি দাঙি ধৰিব বিচাৰিছোঁ যেন কারি মাসুদ হক মাসুদুল হকে যিটো মানে নিদৰ্শন আজি দেখুৱাইছে যেন আজি অকল জেনেৰেল শিক্ষাৰেই নহয় এৰাবিক লাইনৰ জৰিয়তেও আমি সৰ্বভাৰতীয় পৰ্যায়ত যেনেকৈ আজি স্থান দখল কৰিলে তাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ। আৰু এটা কথা আহ্বান জনাইছোঁ যেন ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি হৈছে অসম। আজি মাসুদে এইজনেই মাসুদ যিজনে লাহাৰিঘাটৰ হৈ পেলাই সৰ্বভাৰতীয় পৰ্যায়ত যি স্থান দখল কৰিলে, দ্বিতীয় স্থান দখল কৰিলে তাৰ কাৰণে আজি গোটেই লাহাৰিঘাটবাসী সমষ্টি ৰাইজৰ লগতে আমি অসমৰ ৰাইজৰ হৈ মুছলিম ছাত্ৰ সন্থাৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু অনাগত দিনতো মাসুদৰ নিচিনা মানুহ যাতে ওলাই আহে আৰু সৰ্বভাৰতীয় পৰ্যায়ত যাতে এনেকৈ লেখত ল'বলগীয়া মানে প্ৰগ্ৰামসমূহত যাতে অংশগ্ৰহণ কৰি এনেকৈ স্থান গ্ৰহণ কৰে তাৰ কাৰণে আমি পুনৰবাৰ তেখেতক অসমৰ ৰাইজৰ হৈ পেলাই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। লাহৰিঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম টুডে'।